হেল্ল' ফ্ৰেণ্ডছসকল এম বি আছাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ নিশ্চয় সকলো কেণ্ডিডেটে গম পাইছে যে কালি এছ এল পি আৰ বি অসম পুলিচৰ অফিচিয়েল ৱেবছাইটত এখন ন'টিছ আহিছিলে অফিচিয়েল ন'টিছ যিসকল এক্স ছাৰ্ভিচমেন কেণ্ডিডেটে পাছ কৰিছিল এই এক্সামটোত তেখেতসকলৰ জইনিঙত কি কি ডকুমেণ্ট লৈ যাব লাগিব এই ভিডিঅ'টোৰ মাধ্যমেৰে আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ এইখনে আছিলে অফিচিয়েল ন'টিছ অসম পুলিচৰ এছ এল পি আৰ বিত অহা কালিৰ ন'টিছখন যিহেতু সকলো কেণ্ডিডেটে গম পাইছেই ইনস্পেক্টৰ বি ছাব ইনস্পেক্টৰ তিনি সাত দুহেজাৰ চৌবিছত জইনিং হ'ব সেই কেণ্ডিডেটসকলৰ কাৰণে আৰু হেড কনষ্টেবল বিৰ চাৰি তাৰিখে জইনিং হ'ব কনষ্টেবল বিৰ পাঁচ তাৰিখে জইনিং হ'ব আৰু কেণ্ডিডেটসকলে এপ্লাই কৰোঁতে যিসমূহ ডকুমেণ্ট ছাবমিট কৰিছিলে এই সকলো ডকুমেণ্ট লগত লৈ যাব জইনিং কৰিবলৈ যাওঁতে এডুকেশ্যন চাৰ্টিফিকেট সকলোবোৰ লৈ যাব মেট্ৰিক পাছ হায়াৰ ছেকেণ্ডেৰী পাছৰ এডমিট মাৰ্কশ্বিট চাৰ্টিফিকেট এই সকলোবোৰ লৈ যাব লগত এক্সেঞ্জ এক্সেঞ্জৰ যিটো কাৰ্ড হয় সেই কাৰ্ডটো লগত লৈ যাব আৰু ইয়াৰ লগতে যিবোৰ আধাৰ কাৰ্ড আইডি প্ৰুফ আছে যি যিবোৰ আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ আইডি এই সকলোবোৰ লগত লৈ যাব অৰিজিনেল ডকুমেণ্ট আৰু লগত জেৰক্স লৈ যাব জেৰক্স প্ৰয়োজন নহ'লেও তাত অৰিজিনেল সকলোখিনি ডকুমেণ্টৰ প্ৰয়োজন হ'ব যিহেতু জইনিং কৰিবলৈ যাব আপোনালোক গতিকে এইটো যে যিমান ডকুমেণ্ট আছে সকলোখিনি সেই জইনিং কৰিবলৈ যাওঁতে চাকৰিটো লগত সেই সকলোবোৰ ডকুমেণ্ট স্কুল ডকুমেণ্টেৰে আদি কৰি ভোটাৰ আইডি পান কাৰ্ড আধাৰ কাৰ্ড এই সকলোখিনি লৈ যোৱাটো বাঞ্চনীয় হয় গতিকে বহুতো বহুতো কেণ্ডিডেটে ভাবি আছে যে অসম পুলিচৰ এ বি ইউ বি কেতিয়া এডমিট কাৰ্ড মুকলি হ'ব এডমিট কাৰ্ড যিহেতু মুকলি হ'ব নিশ্চয় অতি সোনকালে নহ'লেও কিছুদিন দেৰিকৈ হ'লেও মুকলি হ'ব অসম পুলিচৰ এডমিট কাৰ্ড যিহেতু অসমৰ বিভিন্ন জিলাসমূহত এতিয়া বানপানীয়ে ভৰি আছে বানপানীৰ কবলত বহুতো এৰিয়া পৰি আছে সেইকাৰণে অসম পুলিচৰ ইণ্টাৰভিউটো বৰ্তমান অনুষ্ঠিত নহয় যদি ৰ'দৰ বতৰত ৰ'দ দিলে অতি সোনকালে পানী যদি শুকায় সকলো জেগাতে তেতিয়াহ'লে আগষ্টৰ শেষৰ ফালে এডমিট কাৰ্ড আহিব পাৰে অসম পুলিচৰ যদি বানপানীৰ সমস্যাই দেখা দিয়ে থাকে বহুদিনলৈকে তেতিয়াহ'লে অসম পুলিচৰ ইণ্টাৰভিউটো পিছুৱাই পিছুৱাই গৈ থাকিব গতিকে অসম পুলিচৰ এডমিট কাৰ্ডৰ খবৰটো এতিয়া যদি বানপানীৰ সমস্যাৰ লগত জড়িত হৈ আছে অসম পুলিচৰ এডমিট কাৰ্ডৰ ক্ষেত্ৰতো যদি বানপানী শুকাই অসম পুলিচৰ ইণ্টাৰভিউ হ'ব যদি বানপানীৰ সমস্যাটো থাকি যায় তেতিয়াহ'লে অসম পুলিচৰ ইণ্টাৰভিউ দেৰি হ'ব ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰখা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ পাই থাকিবলৈ ধন্যবাদ